লণ্ডনত দীপাৱলী। লণ্ডনৰ 10 ডাউনিং ষ্ট্ৰীটত উজ্বলি উঠিল দীপাৱলীৰ বন্তি। বৈদ্যুতিক আলোক উজ্জ্বল লণ্ডনস্থিত ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰীৰ বাসগৃহত জ্বলিল মাটিৰ চাকি। ব্ৰিটিছ প্ৰধানমন্ত্ৰী ঋষি সুনাকে নিজে জ্বলালে মাটিৰ চাকি। বাসগৃহৰ সন্মুখত সজালে বন্তি। ব্ৰিটিছ প্ৰধানমন্ত্ৰীগৰাকীক সংগ দিলে পত্নী অক্সিতা মূৰ্তি আৰু দুই কন্যা কৃষ্ণা আৰু অনুষ্কাই। ভাৰতীয় বংশোদ্ভৱ ব্ৰিটিছ প্ৰধানমন্ত্ৰী ঋষি সুনাক। ঋষি সুনাকে এৰা নাই ভাৰতীয় সংস্কৃতি, ভাৰতীয় পৰম্পৰা। G20ৰ সময়ত দিল্লীলৈ আহোঁতে পত্নীসহ ঋষি সুনাকে দিল্লীৰ অক্ষয়ধাম মন্দিৰ ভ্ৰমণ কৰিছিল আৰু সেৱা লৈছিল। ভাৰতীয় ধৰ্ম সংস্কৃতিৰ বৰ্ণাঢ্য উৎসৱ দীপাৱলীও এনেদৰে উদযাপন কৰিলে ব্ৰিটিছ প্ৰধানমন্ত্ৰীগৰাকীয়ে। লক্ষণীয়ভাৱে বিশ্বৰ বহুকেইখন দেশতে এতিয়া উদযাপিত হয় পোহৰৰ উৎসৱ দীপাৱলী। নিউজ ডেস্ক রিপোর্ট, News18 অসম নর্থ ইস্ট। লণ্ডনত দীপাৱলী। লণ্ডনৰ 10 ডাউনিং ষ্ট্ৰীটত উজ্বলি উঠিল দীপাৱলীৰ বন্তি। বৈদ্যুতিক আলোক উজ্জ্বল লণ্ডনস্থিত ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰীৰ বাসগৃহত জ্বলিল মাটিৰ চাকি। ব্ৰিটিছ প্ৰধানমন্ত্ৰী ঋষি সুনাকে নিজে জ্বলালে মাটিৰ চাকি। বাসগৃহৰ সন্মুখত সজালে বন্তি। ব্ৰিটিছ প্ৰধানমন্ত্ৰীগৰাকীক সংগ দিলে পত্নী অক্সিতা মূৰ্তি আৰু দুই কন্যা কৃষ্ণা আৰু অনুষ্কাই। ভাৰতীয় বংশোদ্ভৱ ব্ৰিটিছ প্ৰধানমন্ত্ৰী ঋষি সুনাক। ঋষি সুনাকে এৰা নাই ভাৰতীয় সংস্কৃতি, ভাৰতীয় পৰম্পৰা। G20ৰ সময়ত দিল্লীলৈ আহোঁতে পত্নীসহ ঋষি সুনাকে দিল্লীৰ অক্ষয়ধাম মন্দিৰ ভ্ৰমণ কৰিছিল আৰু সেৱা লৈছিল। ভাৰতীয় ধৰ্ম সংস্কৃতিৰ বৰ্ণাঢ্য উৎসৱ দীপাৱলীও এনেদৰে উদযাপন কৰিলে ব্ৰিটিছ প্ৰধানমন্ত্ৰীগৰাকীয়ে। লক্ষণীয়ভাৱে বিশ্বৰ বহুকেইখন দেশতে এতিয়া উদযাপিত হয় পোহৰৰ উৎসৱ দীপাৱলী। নিউজ ডেস্ক রিপোর্ট, News18 অসম নর্থ ইস্ট।